এই সময়ত কৰোঁ বুলি ভাবিলে আমি বহুত প্ৰকাৰৰ শাক-পাচলিৰ খেতি কৰিব পাৰোঁ, কিন্তু তাৰে ভিতৰত মই আপোনালোকক আজি দেখুৱাম কেইবিধমান শাক-পাচলি যিবিধ এই সময়ত কৰিবলৈ বহুত সহজ, আমি একেবাৰে সহজে কৰিব পাৰোঁ। আৰু লগতে এনেকুৱা এবিধ পাচলিৰ বিষয়ে ক'ম যিবিধ খেতি কৰিলে আপোনালোকৰ পোকৰ সমস্যাটো বহুত কম দেখা যায়। মানে সেই পাচলিৰ ভিতৰত পোকে একেবাৰে আক্ৰমণ কৰা নেদেখিয়ে, বাই চান্স এটা দুটা হ'ব পাৰে। আৰু লগতে সেই পাচলিটো সকলো ধৰণৰ মানুহে খাব পাৰে, মানে কিবা ৰোগ বা বেমাৰ আজাৰ থাকিলেও সেই পাচলিটো সকলোৱে খাব পাৰে আৰু খাবলৈও ভাল। গতিকে ভিডিঅ'টো চাই থাকিব। মোৰ পাছফালে এইখিনি চব ৰঙালাও গছ। ইয়াত মই ৰঙালাও খেতি কৰিছোঁ। এই সময়ত ৰঙালাও খেতি কৰিবলৈ একেবাৰে সহজ। আপোনালোকে গুটি পচাই কৰি পুলিও ৰুব পাৰে, ভালকৈ কোৰ চোৰ মাৰি মানে তাতে সাৰ জাবৰ দি ধুনীয়াকৈ পুলি পচাই ৰুব পাৰে। নহ'লে এই সময়ত যিহেতু বৰষুণ পৰিছে, মাটিটোও ঢিলা হ'ল, আপোনালোকৰ সিমানকণ কৰিবলৈও যদি সময় নাই, গুটি ছটিয়াই দিয়ক। ৰঙালাও আৰু কোমোৰা এই সময়ত আপোনালোকে য'তে ত'তে গুটি ছটিয়াই দিলে তাতে ওলাই যাব। মানে য'ত য'ত আপোনালোকে পুলিটো হোৱাটো বিচাৰিছে, যিডোখৰ জেগাত পুলিটো ৰুম বুলি ভাবিছে, সেইডোখৰত পুলি নুৰুই ডাইৰেক্ট গুটি ছটিয়াই দিলোঁ। এই সময়ত বৰষুণ চৰষুণ পাই থাকিব, তাতে ওলাই যাব আপোনালোকৰ পুলি। এইবোৰ ৰঙালাও পাতৰ তলে তলে লাগি আছে। মাটিত দিলে এইটোৱে ভাল, পাতৰ তলত থাকে, পটককৈ আপোনাৰ বৰলীয়া বৰ বেছি দিগদাৰ কৰিব নোৱাৰে। আৰু বৰলীয়া দিগদাৰ নকৰিবলৈ আৰু এটা বস্তু দিব লাগে, এই বৰলীয়া মৰা দৰৱটো। এনেকৈ টেমাত এই চাবোন এডোখৰ থাকে, এই চাবোনডোখৰ দি থ'লে, এই ভিতৰত চাবোনডোখৰ আছে এই টেমাটোৰ ভিতৰত, চাবোনডোখৰ দি থ'লে ইয়াত বৰলীয়াবোৰ মৰি যায়। বৰলীয়া মৰা দৰৱটো যদি আপোনালোকে কিনিম বুলি ভাবে, তেতিয়া মই ডেছক্ৰিপশ্যনত তাৰ লিংক দি ৰাখিম, আপোনালোকে তাৰ পৰা গৈ কিনি ল'ব পাৰিব। তাৰ পাছতে ৰঙালাও মাজে মাজে য'ত য'ত জেগা আছে, মই ইয়াত এতিয়া কোমোৰাও দি দিছোঁ। এই সময়টো বহুত ধুনীয়া কোমোৰাৰ কাৰণে, কাৰণ গৰমো আহি গ'ল আৰু বৰষুণো দি আছে। গতিকে এই সময়ত দিলে ইয়াৰ মানে গ্ৰ'থটো বহুত ধুনীয়া হ'ব, সোনকালে হ'ব। আৰু পৰাপক্ষত আমি গোবৰ জাবৰ যিমান পাৰি দি ল'লে সুবিধা হয়। কিন্তু নিদিলেও মই দেখিছোঁ, যোৱাবাৰ মই একো নিদিয়াকৈও মোটামুটি মানে প্ৰডাকশ্যনটো ভালেই হৈছে। তো মানে প্ৰপাৰ টাইমিঙত যদি খেতি কৰা যায়, তাৰমানে এটা প্ৰডাকশ্যনটো মোটামুটি আপোনাৰ দিবই, কিন্তু ভালকৈ কষ্ট কৰিলে বেছিকৈ ফল দিব, আৰু কথা সিমানেই। আৰু একেবাৰে কষ্ট নকৰিলেও কিবা নহয় কিবা এটা পাবই। আৰু মই এতিয়া কোমোৰা এই সময়ত যিহেতু মাটিটো অলপ ঢিলা হৈ আছে, বৰষুণো পাই আছে, তো মই এতিয়া ছটিয়াই দিম কিছুমান, আৰু কেইটামানটো পুলি ৰুলোৱেই, আৰু ভালেমানকেইটা আছে গুটি, সেইকেইটা মই ছটিয়াইহে দিম। আৰু ছটিয়াই দিলেও তাতো হৈ যাব। এই জেগাডোখৰ এতিয়া গোটেই হাবি জংঘল, কিবা মানে গোটেই জংঘলময় হৈ আছে। কিন্তু মই যোৱাবাৰো এনেকৈ ইয়াতে ছটিয়াই দিছিলোঁ য'তে ত'তে কোমোৰা। এই হাবি চাবিবোৰতে মানে আৰু হাবি জংঘলতে তেনেকৈয়ে কোমোৰা হৈ গৈছিলে। তো এইবাৰো ভাবিছোঁ যিকেইটা কোমোৰা গুটি আছে, সেইকেইটা ইয়াতে এনেই হাতে ছটিয়াইহে দিম। আৰু এনেই ছটিয়াইহে দিছোঁ, ইমানখিনি গুটি ছটিয়াইছোঁ। ইয়াৰ ভিতৰত 4-5 জোপা কোমোৰা ওলাই গ'লেও হৈ যাব, বহুত বেছি কোমোৰা প্ৰয়োজন নাই। এই 4-5 জোপা গছ ওলালেও ঢেৰ কোমোৰা হৈ যাব। তাৰপিছতে এই সময়ত আমি দাংবডি কৰিব পাৰোঁ। এইবোৰ দাংবডি বগাইছে, লাগিছেও, হেন্দালিত দি দিছোঁ। আৰু কিছুমান তলতো গছ দাংবডি কৰিছোঁ, এইবোৰ তলতে আছে। আৰু আমি কৰিব পাৰোঁ জিকা। অৱশ্যে জিকা বহুতে খালেই, কিন্তু এতিয়াও টাইম আছে, এতিয়া কৰিলেও হৈ যাব। এইবোৰ মই ভেটিত জিকা দিছোঁ, অলপ অলপ বগাইছেহে। আৰু জিকাৰ মাজে মাজে দুজোপা জিকাৰ, এজোপা জিকা আৰু এজোপা জিকা, ইয়াৰ মাজে মাজে দি দিছোঁ এইবোৰ ভেন্দি গুটি দি থৈছিলোঁ, পুলি ওলাইছে। দুজোপা ভেন্দি, 2টা গুটি দি থোৱা আছিলে, 2টা পুলি ওলাইছে। জিকাৰ মাজে মাজে জেগা যিডোখৰ বাচি গৈছে, তাত ভেন্দি দি দিছোঁ। জিকাটোতো তলত নাথাকে, ওপৰলৈ গুচি যাব, হেন্দালিখনত জিকা লাগিব, আৰু তলৰ জেগাডোখৰ এনেই থাকিব, সেইটো কাৰণে তাত এতিয়া ভেন্দি লাগিব। আৰু এইটো তাৰ 3 নম্বৰটো লাইনত ইয়াত ভোল পুলি দিছোঁ। এইবোৰ ভোল দিছোঁ, ভোলো এতিয়া টাইম আছে, এতিয়াও ধুনীয়াকৈ দিব পাৰি। আৰু তাৰ পিছৰ লাইনটোত এয়া তিয়ঁহ দিছোঁ, এইবোৰ বগাইছে। এতিয়াও তিয়ঁহটো আজিকালি প্ৰায় চব সময়তে কৰিব পৰা নিচিনাই হ'ল, কাৰণ আগৰ দিনৰ আগতে নহয়, বতৰটো অলপ চেঞ্জ হৈছে আমাৰ, প্ৰায় চব সময়তে তিয়ঁহটো হৈয়ে থাকে। আৰু এইখন মাটিৰ পৰা যিখন পথালি হেন্দালি, ইয়াতো এইবোৰ তিয়ঁহ দিছোঁ, তিয়ঁহ বগাইছে। এনেকৈ গোটেই লাইনটো তিয়ঁহ দি থোৱা আছে। তাৰপিছত এইখন এখন লাও চাং।
এইফালে ৰঙালাও আছে আৰু সেই অলপ আগলৈ পানীলাও বগাইছে আৰু ইয়াৰ তলৰ যিটো ভেটি আছে এই ভেটিটোত মই হালধি দি থৈছোঁ। এইবোৰ হালধি দি থৈছোঁ, ওলোৱা নাই। এতিয়াও টাইম আছে হালধি দিবলৈ। আপোনালোকে ইচ্ছা কৰিলে এতিয়াও হালধি দিব পাৰে। তাৰপিছত এই ভেটিটোত গোটেই আহিনীয়া কচু দিয়া আছে সৰহফাল আৰু এই অলপ 3 পাতিমান 3-4 পাতিমান ইয়াত টেকেলীয়া কচু দি থোৱা আছে আৰু বাকী কিপাতি গোটেই কিপাতি এইবোৰ আহিনীয়া কচু। আৰু এইফালে আম গছ কেইজোপাৰ ছাইডত এনেকৈ এইবোৰ গোটেই আদা দিছোঁ। এতিয়াও আদা দিবলৈ সময় আছে। এই গোটেই লাইনটো উধপা মুধলৈ দুপাতি আদা দি থোৱা আছে। যোৱা বছৰৰ প্ৰডাকশ্যনটো বহুত ধুনীয়া হৈছিলে আদাৰ। আশা কৰিছোঁ এই বছৰো হ'ব। এতিয়াও সময় আছে, যদি আপোনালোকে আদা দিয়া নাই এতিয়াও দিব পাৰিব। তাৰপিছতে আম গছৰ তলে তলে এইবোৰ ভেন্দি দি থোৱা আছে। 2-এটা ভেন্দি লাগিছে আৰু আৰম্ভ কৰিছে। দুজোপাকৈ ভেন্দি একেলগত ৰুই থৈছোঁ। এইফালেও আছে ভেন্দি। এনেকৈ অলপ দূৰে দূৰে দি থোৱা আছে ভেন্দি খেতি কৰিবলৈ ইমান হেৰেঙাকৈ নিদিলেও হয়। ধৰি লওক 1-1.5 ফুট দূৰে দূৰে এজোপা ভেন্দি আমি ৰুই যাব পাৰি। মোৰ খালি মানে য'ত জেগা থাকি গৈছে একো ৰোৱা নাই, সেই তেনেকুৱা জেগাবিলাক পূৰ কৰিবলৈহে মই তাত ভেন্দি দি দিছোঁ। নহ'লে এনেই অকল ভেন্দিয়ে খেতি কৰিম বুলি ভাবিলে তেতিয়া 1-1.5 ফুট দূৰে দূৰে এজোপা ভেন্দি ৰুই যাব পাৰি আমি। এইবোৰ ট্ৰেত মই কৃষ্ণ জলকীয়া, এই ক'লা যিটো জলকীয়া সেইটো পচাই থৈছোঁ, ৰুম আৰু। এতিয়া বাৰিষা ছিজন, জলকীয়াবোৰ খুব সোনকালে বাঢ়িব। এইখিনি ৰোৱা নাই, ৰুবলৈ আছে। আৰু এইবোৰ বিলাহী পুলিও পচাই থৈছোঁ। বিলাহী অৱশ্যে মই খায়ে আছোঁ, কিন্তু মানে এইখিনি লাষ্ট ষ্টেজত 2-এজোপা গছ আছে। এইজোপা এতিয়া ফুলিছেহে। ধৰি লওক এইবোৰ নতুন গছ, এই 2-এটা লাগিছেহে, বিলাহী লাগিবলৈ আৰম্ভ কৰিছেহে। কিন্তু যিবিলাক এনেকুৱা ধৰক প্ৰায় লাষ্ট ষ্টেজ, ফিনিচিং ষ্টেজ, 2-এটা বিলাহী লাগি আছে, এইবিলাক গছ উঘালি তেতিয়া নতুন পুলিকেইটা ইয়াত লগাই দিম। তাৰপিছত এই সময়ত আমি বেঙেনাও কৰিব পাৰি। বেঙেনাটো অৱশ্যে 12 মাহে কৰি থাকিব পাৰি, কিন্তু এই সময়ছোৱাত যিহেতু বৰষুণৰ পানী পায়, গ্ৰ'থটো বহুত সোনকালে হয় ঠাণ্ডা দিনতকৈ। এইবোৰ ৰুইছোঁ বেঙেনা পুলি। এইবোৰ চব লোকেল জাত, বেলেগৰ পৰা আনিছোঁ। কিছুমানবোৰ কিবা বগা বেঙেনা, সৰু সৰু জাত তেনেকুৱা। আৰু আগে ৰুই থোৱা বেঙেনাবোৰহে মোৰ ক'লা বেঙেনাটো এই ছাগলী শিঙীয়া নে কি বুলি কয় সেইটো, এইবিলাক ছাগলী শিঙীয়া বেঙেনা। বাকী এতিয়া যিবিলাক ৰুইছোঁ চব লোকেল জাতৰ ৰুইছোঁ। বগা বেঙেনা গোল গোল অকণমানি সৰু সৰু, সেই তেনেকুৱাবিলাক ৰুইছোঁ। এইবোৰ চব বেঙেনাই আছে ইয়াত। আৰু এইবোৰ পকা বেঙেনা মই ছিঙি ইয়াতে টেবুলতে থৈ দিছোঁ। এইবোৰ এতিয়া গুটি উলিয়াম আৰু গুটিবোৰ আকৌ পচাই আকৌ য'ত য'ত খালী জেগা পাওঁ তাতে বেঙেনাও ৰুই দিম। বাৰীত মানে য'তে খালী জেগা থাকে তাতে বেঙেনা ৰুই দিব লাগিব। আৰু এইটো হৈ গ'ল কাঠআলু। এতিয়া কাঠআলু ৰুব লাগে আমি। যদি আপোনালোকৰ কাঠআলু আছে এই সময়তে ৰুই থ'ব, কাৰণ এই সময়ত চাওক নেচাৰেলিয়ে ইয়াত উশাহ ওলাইছে। তাৰমানে এই সময়ত ইয়াত গ্ৰ'থৰ ছিজন, গতিকে এই সময়তে আমি কাঠআলু পাৰিলে ৰুব লাগে। আৰু যদি এই সময়তে আমি ৰুই থওঁ তেতিয়া মাঘ বিহুলৈ আমাৰ কাঠআলুৰ অভাৱ নহয়। আৰু কাঠআলু ৰুবলৈ প্ৰথমতে আগতীয়াকৈ গাঁত এটা বনাই ৰাখিব লাগে। তাত যিমান পাৰে আপোনাৰ ধানৰ বাকলি, এনেকুৱা যিবিলাক জাবৰ জোঁথৰ সেইবিলাক দি ৰাখিব লাগে। সেই গাঁতটো আপোনাৰ বনি থাকিব, মানে মোটামুটি 2-3 মাহ আগৰ পৰাই সদায় জাবৰ জোঁথৰ এটা গাঁত এটা খান্দি তাতে পেলাই থাকিব লাগে। আৰু যেতিয়া কাঠআলুৰ এনেকৈ পোখা চোখা মাৰিব, ৰুব টাইম হৈ যাব, তেতিয়া সেই জাবৰৰ গাঁতটোত আৰু লাহেকৈ জাবৰখিনি অলপ আঁতৰাই লৈ তাতে কাঠআলুটো দি দিলেই হৈ গ'ল। সি নিজেই তললৈ সোমাই গৈ থাকিব। অলপ সামান্য ওপৰত জাবৰ দি আকৌ ঢাকি ৰাখিছোঁ। ইয়াতে এতিয়া নিজে কাঠআলু তললৈ বাঢ়ি গৈ থাকিব, কাৰণ গাঁতটোত মাটি নাই, অকল জাবৰহে দি থোৱা আছে। আৰু জাবৰখিনি ঠেলি কাঠআলুটো ডাঙৰ হ'ব, মানে চাইজটো ভাল হ'ব। আৰু একেবাৰে যদি পোক পৰুৱাই দিগদাৰ নকৰা পাচলিৰ ভিতৰত ক'বলৈ যাওঁ, তেতিয়া সেয়া হৈ গ'ল কুন্দুলি। কুন্দুলি এনেকুৱা এবিধ পাচলি, ইয়াৰ মেচিয়ৰিটি হওঁতেও বহুত কম টাইম লাগে, খুব সোনকালে মেচিয়ৰ হয়। সেইটো কাৰণে পোক পৰুৱাই ইয়াক আক্ৰমণ কৰিবলৈ সময় নাপায়। আৰু ইমানেই প্ৰডাকশ্যনটো বেছি হয়, একে সময়তে ইমানেই লাগে, পোকে খুব বেছিতকৈ বেছি আপোনাৰ
100টা কুন্দুলি লাগিলে তাৰ ভিতৰত এটা বা দুটাহে নষ্ট কৰিব, বাকীকেইটা আপোনাৰ ভাল হৈ থাকিব। সেইটো কাৰণে আপোনালোকে কুন্দুলি কৰিব পাৰে। এই কুন্দুলিটো আপোনাৰ সকলো ধৰণৰ ৰোগীয়েও খাব পাৰে আৰু বহুত মানে ইয়াৰ ভাল গুণাগুণ আছে বুলি কয়। আৰু লগতে আৰু এটা প্লাছ পইণ্ট কি আছে ইয়াৰ, এবাৰ যদি আপুনি কুন্দুলি ডাল এটা ৰুই লয়, আপোনাৰ বহুত বছৰলৈ সি ফল দিয়ে থাকিব, বাৰে প্ৰতি তাক ৰুই থাকিবলৈ প্ৰয়োজন নাই। এইকেইজোপা এজোপা আৰু এইজোপা দুজোপা আছে মোৰ ইয়াত। এইকেইজোপা মোৰ প্ৰায় 4 বছৰ 5 বছৰমান হৈ গ'ল, এতিয়ালৈকে ফল দিয়ে আছে। খালি ইয়াত কি হয়, সময়ে সময়ে মাজে সময়ে গোবৰ জাবৰ দি থাকিব লাগে। যদি গোবৰ আপোনালোকৰ ঘৰত নাইও, ওচৰে পাঁজৰে যিমান ঘাঁহ বন জাবৰ হাবি এইবিলাক যি আমি চাফা কৰোঁ, সেইখিনি আনি গুৰিত দি দিলেও তাৰ পৰাই আপোনাৰ সাৰ হৈ যাব। আমি পৰাপক্ষত ঘৰত কুন্দুলি এজোপা ৰাখিব লাগে। আজিকালি এইবোৰ প্ৰায় 12 মাহেই লাগি থাকে কুন্দুলি, কম বেছি পৰিমাণে। আৰু একেবাৰে দৰৱ নিদিয়াকৈ আপোনালোকে কৰিব পৰা পাচলিৰ ভিতৰত এইটোৱে আৰু। কুন্দুলি খেতি কৰিবলৈ কুন্দুলি গছৰ ডাল এটা ৰুই দিলেই হৈ যাব। এটা বা দুটা ডাল এনেকৈ ৰুই দিব। কুন্দুলি মানে ডালৰ পৰাহে সোনকালে হয়, আৰু গুটিৰ পৰা হয় চাগে, কিন্তু গুটিৰ পৰা ৰুলে জাতটো একে হৈ নাথাকিবও পাৰে। সেইটো কাৰণে আপোনালোকে পৰাপক্ষত কুন্দুলি সদায় ডাল ৰুবলৈ চাব, ডালৰ পৰা ধুনীয়া হয়। এইবোৰ মই ৰুইছিলোঁহে কুন্দুলি ডাল, ইয়াত কুন্দুলি লাগিলেই চব। খালি কুন্দুলি খেতি কৰিবলৈ এনেকুৱা এখন হেন্দালিৰ প্ৰয়োজন হ'ব। ইয়াত মই নেটখন এতিয়ালৈকে লগোৱা নাই, লগামহে। বাঁহবোৰ চব মানে খুটা চুটা পুতি ফ্ৰেমটো বনাই থোৱা আছে, হেন্দালিখন বনামহে লাহেকৈ। আজি ভিডিঅ'টোত ইমানখিনিকে ক'লোঁ। আপোনালোকৰ যদি কিবা আৰু জানিবলৈ বুজিবলৈ থাকিলে তেতিয়া মোক কমেণ্ট কৰিব, মই নিশ্চয় তাৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। ধন্যবাদ।